প্ৰকৃতাৰ্থত আমি বিদ্যালয়সমূহ শৃংখলিতভাৱে পৰিচালনা কৰাৰ কাৰণে এক বিদ্যালয় বিধি পুস্তক স্কুল ৰুল বুক ইতিমধ্যে প্ৰস্তুত কৰি দিয়া আছে আৰু ইয়াত এছ এম চি বা এছ এম ডি চি সমূহৰ প্ৰতি নীতি নিৰ্দেশনা দিয়া হৈছে অভিভাৱকসকলৰ যি ৰুল হ'ব লাগে সেই ৰুল সম্পৰ্কেও অৱগত কৰা হৈছে আৰু আমাৰ চৰকাৰী বিদ্যালয়সমূহতো এতিয়া এটা অভিভাৱক আৰু মানে বিদ্যালয় কৰ্তৃপক্ষৰ সভা আৰু বিশেষকৈ আমি যে পি টি এম বুলি কওঁ সেই পি টি এম অনুষ্ঠিত কৰাৰ সংস্কৃতি আৰম্ভ হৈছে বিভিন্ন বিদ্যালয়ত অভিভাৱকসকলৰ লগতো সভা অনুষ্ঠিত হৈছে কাৰণ তেওঁলোকৰো এটা দায়িত্ব থাকে বিদ্যালয়খনত এটা সুস্থ পৰিৱেশ বিৰাজ কৰোৱাৰ কাৰণে তাৰোপৰি আমি যথেষ্ট পৰিমাণে ছাত্ৰ ছাত্ৰীসকলক আমি কাউন্সেলিং কৰাৰ ব্যৱস্থাও আমি গঢ়ি তুলিম কাৰণ যিসকল ছাত্ৰ ছাত্ৰী অলপ তেওঁলোক অলপ মানে বিশৃংখল দেখা যায় বা ইমান নিয়ন্ত্ৰিত দেখা নাযায় সেই ছাত্ৰ ছাত্ৰীসকলক কাউন্সেলিং কৰাটো খুবেই প্ৰয়োজন আৰু কাউন্সেলিং কেনেকৈ কৰিব লাগে তাৰ কাৰণে অনাগত দিনত আমি শিক্ষক শিক্ষয়িত্ৰীসকলৰো প্ৰশিক্ষণ কৰিম কাৰণ প্ৰফেশ্যনেল কাউন্সিলৰ প্ৰত্যেকখন বিদ্যালয়ত নিয়োগ কৰাটো হয়তো সম্ভৱ নহ'ব পাৰে কিন্তু আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলকো কিছু মনোবিজ্ঞানৰ পাঠ দি ছাত্ৰ ছাত্ৰীসকলক আইডেণ্টিফাই কৰা উচ্ছৃংখল ছাত্ৰ ছাত্ৰীক চিনাক্ত কৰা তেওঁলোকৰ লগত কাউন্সেলিং কৰা আৰু প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিম চক সেইখন এখন নিৰ্দিষ্ট পুথি আছিলে এতিয়া আমাৰ এই বিষয়বিলাক যি তিনিটা মূল বিষয় জেনেৰেল ছায়েন্স জেনেৰেল মেথেমেটিক্স আৰু যিটো ছ'চিয়েল ষ্টাডিজৰ ভিতৰতে এইবিলাক সন্নিৰ্দিষ্ট তাৰোপৰি এতিয়া ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে ভেলু এডুকেশ্যন বুলি কৈছে যিটো প্ৰকৃতাৰ্থত আমাৰ চৰিত্ৰ পাঠ ভেলু এডুকেশ্যন আমি এইবছৰ আমি আগৰ পৰা যি পৰিকল্পনা কৰি আছিলোঁ সেই পৰিকল্পনা অনুযায়ী তৃতীয় আৰু ষষ্ঠ শ্ৰেণীত আমি 24-25 এড কৰাৰ কথা আছিলে এতিয়া মই যি সাম্প্ৰতিক পৰিস্থিতি হৈছে এছ চি আৰ টিক কৈছোঁ আমি এটা প্ৰচেষ্টা চলাব লাগে যাতে আমি তৃতীয়ৰ পৰা অষ্টম শ্ৰেণীলৈকে একেটা বছৰতে আমি ইয়াক ইণ্ট্ৰডিউচ কৰিব পাৰোঁ নাই নাই নেশ্যনেল এডুকেশ্যন পলিচি ইয়াৰ যিটো কাৰিকুলাম ফ্ৰেমৱৰ্ক আছে সেইটো ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহেও ফ'ল' কৰিব লাগিব গতিকে ভেলু এডুকেশ্যনটো এন চি আৰ টিৰ সকলো পাঠ্যক্ৰমত থাকিব আৰু এন চি আৰ টিৰ পাঠ্যক্ৰমসমূহকেই প্ৰাইভেট স্কুলে তাক পালন কৰিব লাগিব নাই চৰিত্ৰ পাঠটোকে আমি তেওঁলোকে ভেলু গতিকে চৰিত্ৰ পাঠ থাকিব ভেলু এডুকেশ্যন অন্তৰ্ভুক্ত হ'ব গতিকে সেইটো নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ স্কুল এডুকেশ্যন তাত সেই কথাখিনি উল্লেখ আছে গতিকে এন চি আৰ টিৰ পাঠ্যপুথিত সেইখিনি প্ৰতিফলিত হ'ব অহা বছৰৰ পৰা আৰু সেইটো প্ৰাইভেট পাব্লিক সকলো বিদ্যালয়ত প্ৰৱৰ্তিত হ'ব নাই সেইটো মই নাভাবোঁ এনি কাইণ্ড অফ ভায়লেঞ্চ বা বেটেই হওক হাতেই হওক কোনো শিশুৰ ওপৰত সেইটো কোনো ধৰণে গ্ৰহণযোগ্য হ'ব নোৱাৰে আমি এইটো সেই সময়ত চেকনিৰ আগত বিদ্যা বেটৰ আগত নহয় চেকনিৰ আগত বিদ্যা এইটো পুৰণিকালৰ কথা আছিল পুৰণিকালৰ সকলোবিলাক কথাই গ্ৰহণযোগ্য নহয় এতিয়া আধুনিক ব্যৱস্থাটো হ'ল কাউন্সেলিং কৰা তেওঁলোকৰ লগত ছাত্ৰ ছাত্ৰীসকলৰ লগত আমি সুন্দৰভাৱে কথা পাতি তেখেতৰ কোনো মানসিক যদি সমস্যা আছে তাক সমাধান কৰা শাৰীৰিক সমস্যা আছে সমাধান কৰা আৰু তেওঁলোকক শৃংখলিত কৰা এটা শিক্ষাৰ জৰিয়তে এটা তেওঁলোকক মৰমেৰে তেওঁলোকক আগুৱাই নিয়াটোহে এতিয়া নীতি চেকনিৰ আগত বিদ্যাটো এতিয়া আমি গ্ৰহণ নকৰোঁ যিটো তালাচী কৰা বা তেওঁলোকৰ বেগত কিবা ধৰণৰ যে যিটো বিদ্যালয়ৰ নিয়মাৱলীটো আছে খুকুৰি লাঠি এনেধৰণৰ যিটো অনিষ্ট কৰিব পাৰে হয় বেগ চেক চেকিং নাই এইটো ইতিমধ্যে আমি কৰি আছোঁ ইয়াৰ আগৰে পৰা কৰি আছোঁ মই কামৰূপ জিলাৰ কিছুদিন আগতে ইয়াত ৰিভিউ লওঁতেই কথাখিনি আহিছিল আমি বিশেষকৈ এতিয়া আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে ড্ৰাগছ আৰু ড্ৰাগছ মানে যে যিবিলাক একেবাৰে নিষিদ্ধ ড্ৰাগছ তাৰ উপৰিও অন্যান্য কিছুমান মইতো শুনি আচৰিত মানে যে আপোনাৰ ধৰি লওক ইৰেজাৰ ডেনড্ৰাইট ইত্যাদি ছাত্ৰ ছাত্ৰীসকলে ব্যৱহাৰ কৰে গতিকে বেগ চেকিংটো হ'বই গোটেই অসমত গতিকে স্কুল বেগ চেক কৰিবই লাগিব কোনো ধৰণৰ আপত্তিজনক কোনো ধৰণৰ অস্ত্ৰ লাঠি ডেগাৰ চুৰি কটাৰী তা আপত্তিজনক ড্ৰাগছ এই বস্তুবিলাক বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী আনিব নোৱাৰিব কিন্তু এইটো যিহেতু এইটো ৰেণ্ডম ছিষ্টেমত হ'বনে আপোনাৰ কাৰণে ওৱান টু ওৱান যদি কৰিব লগা হয় বহু স্কুলত যথেষ্ট সংখ্যক শিক্ষাৰ্থী থাকে
সময়ৰ কথাও থাকিব যথেষ্ট সংখ্যক যেতিয়া শিক্ষাৰ্থী থাকে তেতিয়া তেনেকৈ সেইবিলাক বিদ্যালয়ত শিক্ষকো তেনেকুৱা খোৱা থাকে একোখন বিদ্যালয়ত চল্লিছ পঞ্চাছগৰাকীলৈকে শিক্ষক থকা বিদ্যালয়ো আমাৰ আছে সেই অনুপাতে ছাত্ৰ ছাত্ৰীও আছে স্কুলখনৰ এখন এছ এম ডি চি আছে এছ মূলত যিখিনি আমাৰ মাধ্যমিক বিদ্যালয় এছ এম ডি চি আছে এছ এম ডি চিক গাইডলাইন দিয়া আছে তেওঁলোকে সভা পাতি অভিভাৱকসকলৰ লগত আলাপ আলোচনা কৰি পদক্ষেপ গ্ৰহণ কৰিব আৰু আমাৰ বিদ্যালয়বিলাকত মাতৃ গোট আছে গতিকে মাতৃসকলেও এছ এম ডি চিত অংশগ্ৰহণৰ জৰিয়তে তেওঁলোকেও আমাক সহায় সহযোগিতা আগবঢ়াব বুলি মই আশা ৰাখিছোঁ সামগ্ৰিকভাৱে গোটেই দেশখনতে যুৱ উচ্ছৃংখলতা বাঢ়িছে ই কেৱল বিদ্যালয়ৰ সমস্যা নহয় ই গোটেই সমাজখনৰ সমস্যা আৰু ইয়াৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত আমি ড্ৰাগছ বিৰোধী যি অভিযান চলাইছোঁ আৰু এই অভিযানত সকলোৱে সহায় সহযোগিতা আগবঢ়াব লাগে মই ছাত্ৰ সংগঠনবিলাকক আহ্বান জনাম যুৱ সংগঠনবিলাক যুৱক আমাৰ যিবিলাক যুৱ সংঘ আছে তেওঁলোকক আহ্বান জনাম যে ড্ৰাগছৰ বিৰুদ্ধে সামাজিক এক অভিযান চলাব লাগে নিশ্চিতভাৱে আমাৰ স্কুলসমূহক ড্ৰাগছে স্পৰ্শ কৰিছে আমাৰ যুৱ প্ৰজন্মক ড্ৰাগছে বেয়াকৈ স্পৰ্শ কৰিছে গতিকে ইয়াৰ বিৰুদ্ধে এক সামাজিক ব্যৱস্থা আমি গ্ৰহণ কৰিব লাগিব বেগ তালাচীটো কেৱল স্কুল পৰ্যায়তে হ'বনে আপাৰ বা বিশেষকৈ কলেজ ইউনিভাৰ্চিটি মই মূলত ফ'কাছ কৰিছোঁ যে এটা ছ'চিয়েল মুভমেণ্ট হ'ব লাগে ছ'চিয়েল মুভমেণ্ট হ'ব লাগে এতিয়া বেগ তালাচীৰ ক্ষেত্ৰতো আমি মূলত স্কুলত সীমাবদ্ধ ৰাখিছোঁ তেওঁলোকক বেলেগ বিদ্যালয়লৈ বদলি কৰা হৈছে আৰু আমি গোটেই পৰিৱেশ পৰিস্থিতিটো দ্য চাৰ্কামষ্টেঞ্চেছ যিটো চাৰ্কামষ্টেঞ্চৰ তেনেকুৱা এটা ঘটনা হ'ল এইটো সম্পৰ্কে মই এটা বিদ্যালয় শিক্ষা বিভাগক তদন্ত কৰি প্ৰতিবেদন দিবলৈ কৈছোঁ আৰু তেতিয়ালৈকে সাময়িকভাৱে সেইটো বিদ্যালয় শিক্ষা বিভাগে তেওঁলোকক বদলি কৰিছে তদন্তৰ প্ৰতিবেদন অহাৰ পাছত পৰৱৰ্তী পদক্ষেপ আমি সম্পৰ্কে সিদ্ধান্ত ল'ম কালি এইটো ইয়াৰ ওপৰত বিস্তাৰিত আলোচনা হৈছে এছ অ' পি এখন দিয়া হৈছে এইটো পৰামৰ্শ দিয়া হৈছে যে তেওঁ চেণ্ডেলযোৰ পিন্ধি আহিলে আমি ইমানখিনি চেকিং কৰিব নালাগে কিন্তু তাত যদি আমি সন্দেহ কৰা যায় জোতাৰ ভিতৰত কিবা আছে তেওঁ জোতাযোৰ খুলিবলৈ ক'ব লাগিব তেওঁ যদি অন্য স্থানত কোনো বস্তু লুকুৱাই পেলাই তেওঁ যদি মেটেৰিয়েল আনে তাৰ কাৰণে চেকিংটো কৰিব লাগিব আৰু কোনোবাই যদি বোলে মই চেকিং কৰিব নালাগে তেতিয়া তেওঁ এটা বেলেগ ধৰণৰ আণ্ডাৰটেকিং দিব লাগিব যিটো আণ্ডাৰটেকিঙৰ ভিত্তিত তেখেতক অধিক মানে কটকটীয়া নিৰাপত্তাৰ মাজত তেখেতক পৰীক্ষা দিবলৈ দিয়া হ'ব সেইকাৰণে এইটো এনচিউৰ কৰা হৈছে যে যুৱতীসকল বা মহিলাসকলৰ যি মানে ফ্ৰিস্কিং হ'ব সেইটো মহিলাই কৰিব আৰু সেই তাৰ কাৰণে আমি অংগনবাদী কৰ্মী সহায়িকা আশাকৰ্মী আমি তেওঁলোকৰো সহায় ল'ম ইতিমধ্যে এখন কেবিনেট ছাব কমিটি গঠন হৈছে আৰু কেবিনেট ছাব কমিটিখনত মই উৰ্ষাগৌৰৱ ব্ৰহ্ম আৰু পীযুষ হাজৰিকা আছোঁ আমি ইয়াৰ ৰূপৰেখা খুব সোনকালে প্ৰস্তুত কৰিম মাইক্ৰ' বেল্ট ব্লক অৰ্থাৎ আমাৰ ট্ৰাইবেল বেল্ট গঠন কৰাৰ ব্যৱস্থা আছে ব্লক গঠন কৰাৰ ব্যৱস্থা আছে কিন্তু বহু বিচ্ছিন্ন গাঁও অকলশৰীয়া গাঁও খিচৰিত হৈ আছে তেওঁলোক বেল্ট ব্লকত নপৰে এই বিচ্ছিন্ন হৈ থকা গাঁওসমূহক এছ চি আৰু এছ টি গাঁওসমূহ বিশেষকৈ এছ চি এছ টি গাঁওসমূহক মাইক্ৰ' ব্লকত চেপ্টাৰ 10 আছাম লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্টৰ চেপ্টাৰ 10ৰ অধীনত তাত যাতে সামৰি ল'ব পৰা যায় তাৰ ব্যৱস্থা কৰা হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ